নমস্কাৰ প্ৰিয় দৰ্শক ডিয়ামৌ সিল্ক হাউছৰ এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি বহুত দিনৰ মূৰত আপোনালোকৰ ওচৰত নতুন কালেকশ্যন লৈ আহিছোঁ গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব বুলি আশা কৰিছোঁ প্ৰথমতে আপোনালোকৰ ওচৰত লৈ আহিছোঁ নেভি ব্লু কালাৰত এযোৰ বিৰাট ধুনীয়াকৈ বোৱা কেঁচাপাত কটনৰ মেখেলা চাদৰ ৰেডি টু ৱেৰ কৰা আছে এয়া আপোনালোকে দেখিছে চাদৰখন আৰু লগতে চাদৰখনত খুব ধুনীয়াকৈ বুটা বছা আছে লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ মেখেলাখনো বহুত বেছি ধুনীয়া হয় মেখেলাখনতো বুটাবিলাক একেই ডিজাইনত কাম কৰা আছে এইখন চাব পাৰে মেখেলাখন আৰু ৰেডি টু ৱেৰ কৰা এই কাপোৰযোৰ আপোনালোকে 3,800 টকাত লাভ কৰিব নেক্সট আপোনালোকৰ ওচৰত লৈ আহিছোঁ চকলেট কালাৰত অন্য এটা যোৰা কেঁচাপাত কটনৰ যোৰা ইয়াতো ৰেডি টু ৱেৰ কৰি দিয়া হৈছে খুবেই ধুনীয়াকৈ এইখন হৈছে চাদৰখন লগতে এইখন থাকিব মেখেলা ব্লাউজ পিচটো চিম্পল থাকিব আৰু ৰেডি টু ৱেৰ হ'ব কাপোৰযোৰ এইযোৰো আপোনালোকে 3,800 টকাত লাভ কৰিব আপোনালোকৰ ওচৰত লৈ আহিছোঁ অন্য এটা কালাৰ এইটো আপোনাৰ লাইট অৰেঞ্জ কালাৰত থাকিব আৰু এই কাপোৰযোৰত আপোনাৰ এৰী সূতাৰ কাম কৰা আছে লগতে বগা সূতাৰ কাম কৰা হয় এইযোৰ ৰেডি টু ৱেৰ আছে কাপোৰযোৰ এখন চাদৰ আৰু লগতে এইখন আছে ইয়াৰে মেখেলাখন এইযোৰ কাপোৰ আপোনালোকে লাভ কৰিব 3,800 টকাত নেক্সট আপোনালোকৰ ওচৰত লৈ আহিছোঁ স্কাই ব্লু কালাৰত হোৱাইট আৰু আপোনাৰ চকলেট কালাৰ মানে কফি কালাৰ বুটৰ কাম কৰা ৰেডি টু ৱেৰ আছে এইখন চাদৰখন লগতে এইখন হৈছে মেখেলা আৰু কাপোৰযোৰ আপোনালোকে লাভ কৰিব 3,800 টকাত কাপোৰবিলাকৰ চাইড প্ৰতি কিছুমানত লগোৱা আছে কিছুমানত লগোৱা হোৱা নাই কিন্তু আমি যেতিয়া আপোনালোকক কাপোৰযোৰ পঠাম তেতিয়া আমি গোটেইখিনি কমপ্লিট কৰি পঠাই দিম ৰেডি টু ৱেৰ কৰি দিম নেক্সট আপোনালোকৰ ওচৰত দেখাইছোঁ পিংক কালাৰত বেবী পিংক কালাৰত কেঁচাপাত কটনৰ অন্য এটা যোৰা এইটো আপোনাৰ পূৰা সম্পূৰ্ণ ৰেডি আছে এয়া চাব পাৰে চাদৰখন চাদৰখনক খুবেই ধুনীয়াকৈ দহি কৰি দিয়া হৈছে লগতে থাকিব এখন মেখেলা আৰু এইযোৰ কাপোৰ আপোনালোকে 3,800 টকাত লাভ কৰিব ৰেডি টু ৱেৰ থাকিব ফ্ৰী আপোনালোকৰ ওচৰত লৈ আহিছোঁ অন্য এটা ধুনীয়া কালাৰ চাওক বটল গ্ৰীণ কালাৰত চিলভাৰ গুণাৰ কাম কৰা আৰু দহি কৰা আছে এইযোৰ কাপোৰো আপোনালোকে 3,800 টকাত লাভ কৰিব লগতে এইখন আছে মেখেলাখন মেখেলাখনো যথেষ্ট ধুনীয়া হয় চাওক আৰু চাইড পতি থাকিব ব্লাউজ পিচটো চিম্পল থাকিব নেক্সট আপোনালোকৰ ওচৰত লৈ আহিছোঁ এটা খুবেই আনকমন কালাৰত ডাঙৰ ডাঙৰ বুটাৰ কাম কৰা হৈছে পিয়ৰ কেঁচাপাত কটনত আৰু ইয়াৰে চাইড পতিটো লগোৱা হোৱা নাই কিন্তু আমি লগাই দিম আৰু এইখন হৈছে মেখেলাখন এইযোৰ কাপোৰো আপোনালোকে 3,800 টকাত লাভ কৰিব পিয়ৰ কেঁচাপাত কটনৰ মেখেলা চাদৰৰ যোৰা নেক্সট আপোনালোকৰ ওচৰত বটল গ্ৰীণ কালাৰত কেঁচাপাত কটনৰ অন্য এটা যোৰা লৈ আহিছোঁ কেঁচাপাত কটনৰ কাপোৰযোৰত পিয়ৰ নুনি সূতা দিয়া হৈছে আৰু লগতে পদ্মিনী কটন দিয়া হৈছে পদ্মিনী কেঁচাপাত কটন বুলিও কোৱা হয় আৰু ইয়াৰে কোৱালিটি বিৰাট ভাল পাব আপোনালোকে প্ৰিমিয়াম কোৱালিটি হয় আৰু এয়া চাওক এইটো মেহেন্দি কালাৰত আছে এইযোৰ আপোনালোকে 3,800 টকাত লাভ কৰিব নেক্সট লৈ আহিছোঁ আপোনালোকৰ ওচৰত আৰু এটা খুবেই ধুনীয়া লাইট মুগা কালাৰত থাকিব ইয়াতে ডাঙৰ ডাঙৰ বুটা এৰী সূতাৰ বুটা আৰু কালাৰিং বুটা দিয়া হৈছে এখন চাদৰখন লগত থাকিব এখন মেখেলাখন আৰু ইয়াৰে দহিটো আমি দেখাই দিম ইয়াতে দহিটো আপোনাৰ পিংক কালাৰ কৰি দিয়া হৈছে এইযোৰ আপোনালোকে 3,800 টকাত লাভ কৰিব নেক্সট আপোনালোকৰ ওচৰত লৈ আহিছোঁ অন্য এটা খুবেই ধুনীয়া কালাৰ এইটো চাওক বটল গ্ৰীণ কালাৰত আছে ইয়াতে দহিটো আমি ৰেড আৰু অলপ কালাৰিং দিছোঁ আৰু এইযোৰ মগৰ বুটাৰ কাম কৰা আছে এইযোৰ কাপোৰ আপোনালোকে 3,800 টকাত লাভ কৰিব লগত থাকিব মেখেলা এই কাপোৰযোৰ চাইড পতিটো লগোৱা হোৱা নাই কিন্তু আপোনালোকে অৰ্ডাৰ কৰিলে এই কাপোৰযোৰ সম্পূৰ্ণ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব নেক্সট আপোনালোকৰ ওচৰত লৈ আহিছোঁ অন্য এটা কালাৰত এইটো কালাৰ বহুত বেছি ধুনীয়া চাওক আৰু এইযোৰ আপোনাৰ হোৱাইট আৰু য়েল্ল' বুটাৰ কাম কৰা আছে লেভেণ্ডাৰ কালাৰ আৰু সেনেকৈ সূতা মিলাই আমি দহি কৰি দিছোঁ এইযোৰ কাপোৰ আপোনালোকে 3,800 টকাত লাভ কৰিব খুবেই ধুনীয়া চাওক এয়া আপোনালোকৰ ওচৰত লৈ আহিছোঁ নুনি কটনৰ এযোৰ ৰেডি টু ৱেৰ মেখেলা চাদৰ ইয়াৰে চাইড পতিটো ৰেড কালাৰত থাকিব কিন্তু লগোৱা হোৱা নাই আৰু আপোনালোকে যেতিয়া অৰ্ডাৰ দিয়ে লগাই দিয়া হ'ব এয়া চাব পাৰে চাইড পতিবিলাক এনেকুৱা থাকিব লগতে মেখেলাৰো ব্লাউজ পিচ থাকিব আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব আমাৰ পৰা ধুনীয়া কাপোৰযোৰ চাওক এযোৰ পিয়ৰ কটন নুনিৰ ৰেডি টু ৱেৰতে পাব আপোনালোকে এইযোৰ আপোনালোকে 2,600 টকাত লাভ কৰিব নেক্সট আপোনালোকৰ ওচৰত নুনি কটনৰ অন্য এটা যোৰা লৈ আহিছোঁ ফিক্স বৰ্ডাৰ কাম কৰা আছে এয়া আপোনালোকে দেখা পাইছে চাদৰখন আৰু ইয়াতে য়েল্ল' দহি কৰি দিয়া আছে ফিক্স বৰ্ডাৰ হয় এইযোৰ আপোনালোকে ৰেডি টু ৱেৰ 3,500 টকাত লাভ কৰিব এইখন থাকিব মেখেলাখন
Next, we have a pure tosser silk mark thoka ezur ready to wear mekhela chador sabo pare ezur dangor dangor buta dia hoise pure tosser ready to wear mekhela chador esau achol tu sabo pare ar dohi khini khubi dhuniyake dia hoise yate coloring dohi dia hoise multicolor logote mekhela ase blouse piece ase aru ei kapur jor apnaluke laugh koribo 7300 taka next apnalukor sot pure tosser kespai designer ezur mekhela chador loi ahisu এজুৰ পিয়ৰ টছৰ কেছপাই ডিজাইনৰ মেখেলা চাদৰ আৰু এজু কাপোৰ যথেষ্ট সুন্দৰকে বোৱা হৈছে লগতে ৰেডি টু ৱেৰ কৰি দিয়া হৈছে এই কাপোৰযোৰ আপোনালোকৰ ভাল লাগিলে লব পাৰিব খুবেই ধুনিয়া হয় এজুৰ আপোনালোকে 4500 টকাত ৰেডি টু ৱেৰ লাভ কৰিব নেক্সট আপোনালোকৰ সৰ পিয়ৰ ডাইটস এজুৰ মেখেলা চাদৰ লৈছো ফিক্স বৰ্ডাৰ আৰু এই কাপোৰযোৰ ৰেডি টু ৱেৰ আছে ফিক্স বৰ্ডাৰ কাম কৰা আপোনালোকে 7300 টকাত লাভ কৰিব এখন চাদৰ লগতে এখন হৈছে ইয়াৰে মেখেলাখন মেখেলাখন আহল বহল থাকিব যথেষ্ট সুন্দৰ হয় কাপোৰযোৰ পিন্ধি আপোনালোকে ভাল পাব নেক্সট আপোনালোকৰ সৰ দেখাই আছো আৰু এটা ধুনিয়া জুৰা এটো আপোনাৰ হৈছে সুপাৰ কটনৰ মেখেলা চাদৰ বুয়া হয় ৰেডি টু ৱেৰ হ'ব আপোনাৰ এখন চাদৰখন চাদৰখন এনেকুৱা ডিজাইন থাকিব আৰু লগতে মেখেলা আছে মেখেলাখন এনেকুৱা থাকিব ৰেড কালৰ ফিক্স বৰ্ডাৰ কাম কৰা আছে আৰু এই জুৰাটো আপোনালোকে লাভ কৰিব আমাৰ পৰা 2300 টকা নেক্সট পিয়ৰ নুনি এজোৰ কাপোৰ দেখাব লৈছো এজোৰ হৈছে পিয়ৰ নুনি বাই নুনি বোৱা মেখেলা চাদৰ আৰু ইয়াতে ফিক্স বৰ্ডাৰ কাম কৰা আছে লগতে ৰেডি টু ৱেৰ কৰি দিয়া হৈছে আপোনালোকে এজোৰ কাপোৰ 5300 টকাত লাভ কৰিব এখন হৈছে ইয়াৰে মেখেলা